নমস্কাৰ আৰম্ভ কৰিছে দ্ৰুত সংবাদ ভাড়া দিব কটন বিশ্ববিদ্যালয় সহল ৰাজহ সংগ্ৰহৰ বাবে ভাড়া দিব কটন বিশ্ববিদ্যালয় সহল ইয়াৰ বাবে গঠন কৰা হৈছে সজনিয়া কমিটি বাহিৰৰ অনুষ্ঠান প্ৰতিষ্ঠানক ভাড়া দিব কটনৰ সহল অধ্যাপক অনুপ কুমাৰ হাজৰিকাৰ অধ্যক্ষতাত কমিটি গঠন কমিটিত আছে অধ্যাপক ৰাখি কলিতা মৰল কমিটিত আছে অধ্যাপক মনজিত কুমাৰ ভটাচাৰ্য ডেজি দাস কাৰ্যবাহী অভিযন্তা ৰাজীৱ ভূষণ শৰ্মা উচ্চ বৰ্গৰ সহায়ক ৰামচন্দ্ৰ দাসো আছে কমিটিত কমিটিয়ে সহল আবণ্টনক লৈ প্ৰস্তুত কৰিব মাষ্টাৰ প্লেন নিৰ্বাচনৰ মাজতে দলৰ বিৰুদ্ধে বিভিন্ন মন্তব্য কৰা বিজেপিৰ নেতা কৰ্মী তথা বিধায়কৰ বিৰুদ্ধে ল'ব পাৰে কঠোৰ ব্যৱস্থা ইতিমধ্যে প্ৰক্ৰিয়া আৰম্ভ কৰিছে ৰাজ্যিক বিজেপি নেতৃত্বই আজি নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মালৈ কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰি দিলে তাৰে ইংগিত উল্লেখযোগ্য যে বিগত সময়ছোৱাত বিভিন্ন বিষয়ত দলৰ বিৰুদ্ধে মাত মাতি আহিছে প্ৰাক্তন বিধায়ক অশোক শৰ্মাই যোৱা 7 মে'ৰ ভোটগ্ৰহণৰ দিনাই নেতৃত্বৰ সমালোচনাত মুখৰ হৈ পৰিছিল অশোক শৰ্মা দলৰ অভ্যন্তৰীণ বিষয় আৰু ন পুৰণি বিজেপি প্ৰসংগ উত্থাপন কৰিছিল শৰ্মাই ভোটগ্ৰহণ সমাপ্ত হোৱাৰ পিছতে এতিয়া এনে নেতাৰ বিৰুদ্ধে তৎপৰ হৈছে নেতৃত্ব দল বিৰোধী মতামত দি অহাৰ বাবে অহা 20 মে'ৰ ভিতৰত লিখিতভাৱে কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে অশোক শৰ্মালৈ দলীয় অনুশাসন ভংগৰ অভিযোগ উত্থাপন হৈছে প্ৰাক্তন বিধায়কজনৰ বিৰুদ্ধে নলবাৰী জিলা বিজেপিৰ কৰ্ণধাৰ সমিতিয়ে দিয়া অভিযোগৰ ভিত্তিত ৰাজ্যিক নেতৃত্বৰ কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰিছে অশোক শৰ্মালৈ অকল অশোক শৰ্মাই নহয় বিগত সময়ছোৱাত দলৰ বিৰুদ্ধে মাত মতা আন কেইবাজনো নেতাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব পাৰে নেতৃত্বই প্ৰাক্তন কেন্দ্ৰীয় ৰাজেন গোহাঁইলৈও জাৰি কৰিব পাৰে চৌকছ কিয়নো 19 এপ্ৰিলৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ দিনাই ন পুৰণি বিজেপিৰ কথা উল্লেখ কৰি নেতৃত্বৰ বিৰুদ্ধে মাত মাতিছিল ৰাজেন গোহাঁই ইয়াৰ পিছতে ৰাজেন গোহাঁই কঠোৰ সকীয়নি দিছিল স্বয়ং মুখ্যমন্ত্ৰীয়ে মংগলবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সাক্ষাৎ কৰি কেইবাজনো নেতাক মনোনয়ন পত্ৰ দাখিল কৰাৰ পিছতে প্ৰধানমন্ত্ৰীয়ে সাক্ষাৎ কৰে গৃহমন্ত্ৰী অমিত শ্বাহ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং বিজেপিৰ ৰাজনাথ সিং আৰু উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথক প্ৰধানমন্ত্ৰীয়ে মুছলমানসকলক লৈ বিশেষ মন্তব্য মই মুছলমান বিৰোধী নহয় প্ৰধানমন্ত্ৰীয়ে মন্তব্য কৰিছে মুছলমানে মোক ব্যক্তিগতভাৱে ভাল পায় সৰুৰে পৰা মুছলমান পৰিয়ালত বাস কৰি আহিছো মোৰ বহু মুছলমান বন্ধু আছে বুলিও কয় প্ৰধানমন্ত্ৰীয়ে 2002 চনৰ পিছত মোৰ ভাৱমূৰ্তি কলংকিত হৈ পৰিছিল গুধৰা কাণ্ডৰ বাবে বিৰোধীয়ে মোক মুছলমান বিৰোধী বুলি প্ৰচাৰ চলাই আহিছে যদিও এই ধাৰণাক প্ৰতিষ্ঠা কৰাত সফল নহ'ল ভাৰতৰ মুছলমানসকলে দেশৰ বাবে প্ৰাণ আহুতি দিব পাৰে বুলিও ক'লে মোদীয়ে আনহাতে প্ৰসংগক লৈ আৰু মন্তব্য কৰি মোদীয়ে কয় যে মোৰ ঘৰৰ কাষতে বহু মুছলমান লোক আছে আৰু ঈদত আমাৰ ঘৰত খাদ্য ৰন্ধা নাছিল মুছলমান পৰিয়ালৰ পৰাই খাদ্য পঠিয়াইছিল আমাৰ বাবে এনেদৰে প্ৰধানমন্ত্ৰীয়ে মুছলমানসকলক লৈ কৰিলে বিশেষ মন্তব্য মহানগৰ চৰম নিৰাপত্তাহীনতা জনসাধাৰণ চি চি টিভিৰ বন্দী ৰুক্মিণী গাঁৱৰ এটা ঘৰত 3টা চোৰৰ কাণ্ড 3টা চোৰ ৱাল পাৰ হৈ সোমাই ঘৰটোত দীৰ্ঘ সময় ঘৰটোৰ মূল দুৱাৰ খুলিবলৈ 3 চোৰে কৰে চেষ্টা চোৰহাৰ উমান পালে ঘৰৰ বন কৰা লোকে বন কৰা লোকৰ হুলস্থুলত পলাই পত্ৰং দিয়ে 3 চোৰে ইণ্টাৰনেটৰ সহায়ত প্ৰবঞ্চনাৰ জাল মেলি 2 কোটি টকা লুণ্ঠন চলোৱা আন এজন প্ৰবঞ্চক জালত পৰিছে আৰক্ষীৰ ক্ৰাইম ব্ৰাঞ্চৰ চাইবাৰ চেলে গ্ৰেপ্তাৰ কৰিছে এজন ব্যৱসায়ী প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰা ব্যৱসায়ীজনৰ নাম দীপাংকৰ সাহা গোৱালপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰা ব্যৱসায়ীজনক সাধাৰণ লোকৰ বেংক একাউণ্টৰ পৰা লুটিছিল এই বৃহৎ ধনৰাশি বিভিন্ন ভুৱা ফোন কল আৰু মেছেজেৰে টাৰ্গেট কৰিছিল সাধাৰণ জনতাক ইতিমধ্যে চাইবাৰ চেলৰ জালত পৰিছে পাপু দাস আৰু সোণাপুৰৰ নিজাম আলী নামৰ দুটা প্ৰবঞ্চক পূৰ্বে গ্ৰেপ্তাৰ হোৱা চাইবাৰ অপৰাধীকেইটাই গ্ৰেপ্তাৰ হোৱা ব্যৱসায়ীজনৰ একাউণ্টত জমা কৰিছিল লুণ্ঠন হোৱা 2 কোটি টকা 25 লাখ টকাৰ বিনিময়ত ভাড়াত লৈছিল ব্যৱসায়ীজনৰ কাৰেণ্ট একাউণ্ট এসপ্তাহৰ ভিতৰত ব্যৱসায়ীজনক 25 লাখ টকাৰ দিয়া কথা আছিল দুই অভিযুক্ত মেৰাপানীত বিশ্বলসহ দুজনক আটক যোৰহাট আৰক্ষীৰ এটা দলে মেৰাপানীত অভিযান চলাই বিশ্বলসহ বলিন গগৈ আৰু গোপাল কছাৰী নামৰ 2 বাইক চোৰক আটক কৰিছে দীৰ্ঘদিনে বাইক চুৰিৰ লগত জড়িত আছিল ভিতৰত দুয়ো যোৰহাট আৰক্ষীৰ ডি এছ পি কৌশিক কলিতাৰ নেতৃত্বত এটা দলে অভিযান চলাই 2 চোৰক আটক কৰিছে ডিগবৈ লায়ন্স ক্লাবৰ সন্মুখত ভয়ংকৰ পথ দুৰ্ঘটনা চাহপাত কঢ়িওৱা বলেৰ' বাহন আৰু বাইকৰ সংঘৰ্ষ প্ৰচণ্ড জোৰেৰে বাইকত খুন্দিয়াই বলেৰ'খনে গুৰুতৰভাৱে আহত হৈছে বাইক আৰোহীজন আহত বাইক আৰোহীজন ডিগবৈ প্ৰণৱ বৰুৱা সংকটজনক অৱস্থাত ডিব্ৰুগড়লৈ প্ৰেৰণ প্ৰণৱ বৰুৱা প্ৰধানমন্ত্ৰী মোদীয়ে তৃতীয়বাৰৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰা বাৰাণসী সমষ্টিত 1 জুনত তথা 7ম পৰ্যায়ত ভোটগ্ৰহণ হ'ব 2014 আৰু 2019ত উত্তৰ প্ৰদেশৰ বাৰাণসী সমষ্টিৰ পৰাই প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছিল দেশৰ লোকসভা নিৰ্বাচনক লৈ প্ৰধানমন্ত্ৰী মোদীয়ে ব্যক্ত কৰিলে নিজৰ মনৰ ভাৱ দেশৰ ইমূৰৰ পৰা সিমূৰলৈ নিৰ্বাচনী প্ৰচাৰ চলাই ব্যক্ত কৰিলে দেশৰ অভিজ্ঞতা এই নিৰ্বাচন কেৱল মোদীৰ নিৰ্বাচন নহয় 140 কোটি দেশবাসীৰ এই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে বুলি মন্তব্য আগবঢ়ালে প্ৰধানমন্ত্ৰীয়ে পুনৰবাৰ প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত হ'লে এইবাৰ কি কামক অগ্ৰাধিকাৰ দিব মোদীয়ে কেনেকৈ আগবঢ়াই নিব দেশক দেশৰ জনতাই আজি মোদীৰ সৈতে সংযোগ হৈছে স্বাধীনতাৰ পিছত দেশখিনি যিখিনি নাপালে তাৰে পূৰ্ণতা দিয়াৰ তেওঁ চেষ্টা কৰি আহিছে
News 18 ৰে হোৱা সাক্ষাৎকাৰৰ আবেগি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কোভিডৰ পৰা সময়ৰ কথা আৰু মন্থন কৰি দুখীয়াৰ ঘৰ চৌকা জ্বলালৈকে মোদীয়ে নিয়ন্ত্ৰণ কৈ গল বহু কথা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আছে 3.02 কোটি টকাৰ অস্থাৱৰ সম্পত্তি অৱশ্যে নৰেন্দ্ৰ মোদীৰ নাই ঘৰ নাই গাড়ী মনোনয়ন পত্ৰৰ লগত দিয়া শপতনামাৰ মোদীয়ে দখল কৰিছে নিজৰ সম্পত্তিৰ তথ্য 2018-19 বৰ্ষত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আয় আছিল 11,14,230 টকা 2022-23 বৰ্ষত মোদীৰ আয় বৃদ্ধি পায় 23,56,080 টকালৈ মোদীৰ হাতত নগদ ধন আছে 52,920 টকা ষ্টেট বেংকৰ মোদীৰ আছে দুটাকৈ একাউণ্ট গান্ধীনগৰ একাউণ্টত জমা আছে 73,304 টকাৰ বাৰাণসী শাখাত জমা আছে 7,000 টকা হিমাচল প্ৰদেশৰ মাণ্ডিৰ বিজেপি প্ৰাৰ্থী অভিনেত্ৰী কংগনা ৰাণাৱতৰ সম্পত্তিৰ পৰিমাণ 90 কোটি টকা কংগনাৰ আছে 3খন বিলাসী বাহন মুম্বাই পঞ্জাব আৰু মানালীত আছে কংগনাৰ বিশাল সম্পত্তি ইয়াৰ উপৰিও জনপ্ৰিয় অভিনেত্ৰীগৰাকীৰ আছে 6 কিলোগ্ৰাম সোণ আৰু 60 কিলোগ্ৰাম ৰূপৰ অলংকাৰ এইটো তথ্য দাখিল কৰিছে মনোনয়ন পত্ৰ শপতনামাত বিজেপিৰ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰা কংগনাৰ নগদ ধন আছে 2 লাখ আৰু বেংকত জমা আছে 1,35,00,000 37 বছৰীয়া মুহাময় অভিনেত্ৰীগৰাকীৰ সোণৰ অলংকাৰ মূল্য প্ৰায় 5 কোটি টকা 3 কোটি টকাৰ আছে হীৰাৰ অলংকাৰ প্ৰাৰ্থীগৰাকীৰ ৰূপৰ অলংকাৰ মূল্য 50,00,000 টকা 7.3 কোটি টকাৰ আছে বীমা শপতনামা আছে কংগনাৰ ৰাণাৱতৰ দ্বাদশ শ্ৰেণী উত্তীৰ্ণ আৰু তেওঁৰ বিৰুদ্ধে আছে 8টা অপৰাধমূলক গোচৰ কংগনাৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰা কংগ্ৰেছ প্ৰাৰ্থী বিক্ৰমাদিত্য সিঙৰ সম্পত্তি 94,70,00,000 টকা গুৱাহাটীত গ্ৰেপ্তাৰ হোৱা আনচাৰুল্লাহ বাংলা টীমৰ 2 সদস্যক আৰক্ষীৰ বিশেষ শাখাই চলাইছে মাৰাথান জেৰা আৰক্ষীৰ জেৰাত পোহৰলৈ আহিছে বহু বিস্ফোৰক তথ্য চোৰাংচোৱাৰ মোষ্ট ৱান্টেড তালিকাত আছিল বাহাৰ মিয়া আৰু ৰাছেল মিয়া অসম আৰক্ষীৰ চোৰাংচোৱাৰ অভিযানত গুৱাহাটী ৰেল ষ্টেচনৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে আনচাৰুল্লাহ বাংলা টীমৰ 2 সদস্যক গুজৰাটৰ পৰা দ্বাৰকা এক্সপ্ৰেছযোগে অসমৰ শিলচৰ হৈ বাংলাদেশলৈ যোৱাৰ পৰিকল্পনা কৰিছিল 2 সন্ত্ৰাসবাদী গুজৰাটত আনচাৰুল্লাহ বাংলা টীমৰ 2 সদস্যই কৰিছিল মাছ আৰু কাপোৰৰ ব্যৱসায় ব্যৱসায়ী ৰূপত গুজৰাটত বাহৰ পাতিয়ে সন্ত্ৰাসবাদী কাৰ্যকলাপ চলাই আহিছিল বাহাৰ মিয়া আৰু ৰাছেল মিয়াই গুৱাহাটী ৰেল ষ্টেচনৰ পৰা গ্ৰেপ্তাৰ কৰা 2 সন্ত্ৰাসবাদী বিৰুদ্ধে অসম আৰক্ষীৰ বিশেষ শাখাত ৰুজু আছিল গোচৰ শেহতীয়া তথ্যৰ ভিত্তিত গুজৰাট আৰক্ষীৰ সহায় বিচাৰি তদন্ত আৰম্ভ কৰিব অসম আৰক্ষীয়ে ইতিমধ্যেই 01/2024 নম্বৰ গোচৰত 2K অব্যাহত ৰাখিছে মাৰাথান জেৰা আজি বিয়লি কামৰূপ মহানগৰ চি জি এম আদালতত হাজিৰ কৰাব 2 APT সদস্য গুৱাহাটী ৰেল ষ্টেচনত গ্ৰেপ্তাৰ হোৱা এই 2 সদস্যৰ ঘৰ হৈছে বাংলাদেশত AQISৰ নেতাক আধাৰ কাৰ্ডকে ধৰি বিভিন্ন নথি পত্ৰ প্ৰস্তুত কৰি সহায় কৰিছিল এই 2 সন্ত্ৰাসবাদীয়ে ইছলামী সন্ত্ৰাসবাদী সংগঠন আল কায়দাৰ এই শাখা তথা ইছলামিক জেহাদী সংগঠন AQIS কিশোৰী নিৰ্যাতনৰ অভিযোগত গ্ৰেপ্তাৰ আৰক্ষী কনিষ্টবল দক্ষিণ শালমৰাৰ ফকীৰগঞ্জৰ পৰা গ্ৰেপ্তাৰ কনিষ্টবল আৰোহণ ফুকন যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰোহণ ফুকনক মৰাণৰ পৰা সন্ধানহীন কিশোৰীক কেৰেলাত উদ্ধাৰ 10 এপ্ৰিলৰ পৰা সন্ধানহীন হৈ আছিল 16 বছৰীয়া কিশোৰীগৰাকী এই সন্দৰ্ভত মৰাণ আৰক্ষী থানাত ৰুজু কৰা হৈছে গোচৰ লামডিং থানাৰ এ এছ আই ভাৰতী বৰাক ৰিজাৰ্ভ ক্লজ আৰক্ষী অধীক্ষকৰ 15,000 টকা উৎকোচ লৈ হাতেলতে গ্ৰেপ্তাৰ হৈছিল এ এছ আই ভাৰতী বৰা বিষ্ণু শৰ্মা নামৰ গাঁও আৰক্ষী বাহিনী এজনৰ লোকৰ পৰা গোলাঘাট আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান অব্যাহত সোমবাৰে নিশা গোলাঘাটৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ড্ৰাগছসহ 3জনক গ্ৰেপ্তাৰ ডিমাপুৰৰ পৰা প্ৰায় 5,00,000 টকাৰ ড্ৰাগছ 2খন বাহনত সৰবৰাহ কৰি গোলাঘাট অভিমুখে গৈ থকা অৱস্থাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 3 সৰবৰাহকাৰীক নুমৰিগড়ৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত নৈশ বাছত দুৰ্বৃত্তৰ আক্ৰমণ ডিব্ৰুগড়ৰ পৰা গুৱাহাটী অভিমুখী এ আৰ ছুপাৰ নামৰ বাছখনলৈ শিলগুটি নিক্ষেপ দুৰ্বৃত্তৰ বহিৰাজ্যত পুনৰ সন্ধানহীন অসমৰ যুৱক কৰ্মসূত্ৰে বহিৰাজ্যলৈ ৰেলেৰে যোৱাৰ পথৰ পৰাই নিৰ্দেশ কচুৱাৰ মজিবুৰ ৰহমান নামৰ যুৱকজন শিৱসাগৰৰ প্ৰথম কাঠ পৰাৰ এটা মহ খুটিৰ পৰা 43 মহ খুটি 43টা মহ চুৰি হোৱাৰ পিছতে ভুক্তভোগী পৰিয়ালকেইটাই নিজাকৈ অনুসন্ধান চলাই 35টা মহ শিৱসাগৰ দৰিকা পাৰৰ সমীপৰ পৰা উদ্ধাৰ কৰিছে যদিও উদ্ধাৰ কৰিব পৰা হোৱা নাই বাকীকেইটা মহ সৰ্থেবাৰে 7 লাখ বৃহৎ পৰিমাণৰ নিচাজাতীয় টেবলেট জব্দ চতলাৰ কুখ্যাত ড্ৰাগছ ব্যৱসায়ী আবুল কালাম আজাদৰ ঘৰত অভিযান চলাই আৰক্ষীয়ে 228টা পেকেটৰ পৰা 32,832টা নিচাজাতীয় টেবলেট জব্দ কৰিছে কলিয়াবৰত বাগৰি আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান আৰক্ষীৰ অভিযানত ড্ৰাগছসহ এটা সৰবৰাহকাৰী আটকাধীন ড্ৰাগছ সৰবৰাহকাৰীটো পুথৰীৰ ওপৰডাঙ্গা নৱস্তিৰ বাংকাৰ ওৰফে আমিৰ আলী বাইহাটা চাৰিআলি সোণাপুৰ গাঁৱত চুৰিকাণ্ডৰ ঘৰত কোনো নথকা সুযোগ লৈ চুৰে পিছফালৰ দুৱাৰ ভাঙি সোণৰ আ অলংকাৰৰ লগতে নগদ 2,000 টকা লুট কৰি নিয়ে চামগুৰি ৰক লেন পাৰ্কৰ সন্মুখত ৰাইজে আৱদ্ধ কৰিলে গৰু চুৰিত ব্যৱহৃত এখন টাটা মোবাইল মিনি ট্ৰাক মঙলবাৰে পুৱা এজন স্থানীয় লোকে মিনি ট্ৰাকখন ৰখাই সোধ পোছ কৰাত মিনি ট্ৰাকখন এৰি পলায়ন কৰে দুজনকৈ সন্দেহযুক্ত যুৱকে
বিদ্যা বৰবৰহুলা গৰাজানৰ মাগঢালি ধান নামৰ এগৰাকী যুৱতী মানৱ সৰবৰাহৰ কবলত পৰা সন্দেহ ঘৰৰ পৰা চাকৰি দিয়াৰ প্ৰলোভনেৰে অনিমা কান্দুলানা নামৰ এগৰাকী মহিলাই যুৱতীগৰাকীক লৈ যোৱাৰ অভিযোগ মাতৃৰ তামাৰহাটৰ আলুকঝাৰিত মৰেল পুলিচৰ ঘটনা গৰুচোৰ সন্দেহত উত্তৰ কাছখানা গাঁৱৰ শাহালাম শেখ নামৰ যুৱকজনক হাত ভৰি বান্ধি নিৰ্মম প্ৰহাৰ অতিৰিক্ত আয়ুক্ত সহি জাল কৰে গ্ৰেপ্তাৰ হ'ল অধিবক্তা বজালীত সংঘটিত হৈছে ঘটনা বজালী ন্যায়িক আদালতত কৰ্মৰ অধিবক্তা প্ৰীতম দেৱ চৌধুৰীয়ে জাল কৰিছিল সহি আদালতৰ এখন সপনামান অতিৰিক্ত আয়ুক্ত প্ৰাঞ্জল কোঁৱৰৰ সহি জাল কৰিছিল এই সন্দৰ্ভত দণ্ডাধীশ গৌৰৱ শেখৰ দাসে দাখিল কৰা এজাহাৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে অধিবক্তা প্ৰীতম দেৱ কোঁৱৰক মহানগৰী স্কুল বাছৰ বিৰুদ্ধে চলিল পৰিবহণ বিভাগৰ অভিযান মঙলবাৰে গণেশগুৰিত পৰিবহণ বিভাগে চলোৱা অভিযানত জব্দ কৰা হৈছে 16খনকৈ স্কুল বাছ তাৰ ডকনি শ্ৰীমন্ত শংকৰদেৱ একাডেমীৰ বঙাইগাঁৱৰ পঞ্চপুৰ এম ই স্কুলত শিক্ষকৰ অমানৱীয় কাণ্ড তিনি ছাত্ৰ 60 বাৰ কাণত ধৰি উঠা বহা শিক্ষকৰ শিক্ষকৰ বিৰুদ্ধে ছাত্ৰক চৰ কোব আৰু গলত ধৰি চেপি ধৰাৰ অভিযোগ ঘটনা অনুসৰি সোমবাৰে টিফিন বিৰতিৰ সময়ছোৱাত ছাত্ৰ তিনিজনে খেলি থকা অৱস্থাত বাঁহৰ টুকুৰা এটা চিটিযোগ্য শিক্ষক সঞ্জীৱ ৰায়ৰ চাৰিচকীয়া বাহনত পৰে তাতে ঘৰ গছৰ শিক্ষকজনে তিনি ছাত্ৰক মাৰপিট কৰাৰ লগতে 60 বাৰ কাণত ধৰি উঠা বহা কৰিবলৈ দিয়ে আজি বিদ্যালয় আৰম্ভ হোৱাৰ পূৰ্বে একাংশ অভিভাৱক আহি ৰাইজ আহি বিদ্যালয় প্ৰৱেশদ্বাৰত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰাৰ লগতে শিক্ষকজনক জবাবদিহি কৰে শেষত শিক্ষকজনে নিজৰ ভুল স্বীকাৰ কৰি ৰাইজৰ ওচৰত ক্ষমা বিচাৰে তাকে লৈ চলিছে এতিয়া চৰ্চা এতিয়াৰ মন্ত্ৰী সভাত কেবিনেটৰ এটা পদ খালী আছে যদিও মন্ত্ৰী পৰিমল শুক্লবৈদ্যই নিৰ্বাচনত শিলচৰ সমষ্টিৰ পৰা জয়লাভ কৰিলে খালী হ'ব আন এটা পদ এই খালী থকা কেবিনেটৰ দুই পদৰ বাবে এজন উজনি অসমৰ পৰা আৰু আন এজন বিধায়ক বৰাকৰ পৰা স্থান লাভ কৰাৰ চৰ্চা আৰম্ভ হৈছে জানিব পৰা অনুসৰি মন্ত্ৰী পৰিমল শুক্লবৈদ্য শিলচৰৰ পৰা জয়ী হ'লে কেবিনেট মন্ত্ৰীসভাত স্থান লাভ কৰাৰ সম্ভাৱনা পাথাৰকান্দিৰ বিধায়ক কৃষ্ণেন্দু পালন ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে কৰিমগঞ্জৰ নিৰ্বাচনী সভাত বিধায়কজনে মন্ত্ৰিত্ব লাভ কৰাৰ ইংগিত প্ৰদান কৰিছে ঠিক একেদৰে হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাত স্থান লাভ কৰাৰ সম্ভাৱনা থাওৰা বিধায়ক সুশান্ত বৰগোহাঁই উজনি অসমৰ শক্তিশালী নেতাজনে 2021 বৰ্ষত বিজেপিত যোগদান কৰি উপ নিৰ্বাচনত জয়লাভ কৰিছে আৰু এইটো এটা এটা প্ৰক্ৰিয়া মন্ত্ৰীসভা সলনিব কাৰণ কিয় বৰাকৰ এজন মন্ত্ৰী সাংসদ হ'ব অকণ সলনি কৰিবই লাগিব নিশ্চয় মুখ্যমন্ত্ৰী নিশ্চয় এইবিলাক মুখ্যমন্ত্ৰীয়ে ক'ব এই বিষয়ে যি ক'ব মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'ব কাৰণ এইটো তেওঁৰ অধীনত থকা এইটো এটা দায়িত্ব বৰাকৰ পৰা ডেফিনেটলি বৰাপাকৰ এজনটো মন্ত্ৰী হ'বই লাগিব কাৰণ এজন মন্ত্ৰী যিটো বৰাকৰ পৰা এৰিছে আৰু মুখ্যমন্ত্ৰীয়ে কৈছে এজন মন্ত্ৰী বৰাকৰ পৰা দিম এই দুজনৰ লগতে মন্ত্ৰীসভাত স্থান লাভ কৰিব পাৰে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা চলিত বৰ্ষৰ ভিতৰত অন্ত পৰিব ভৱেশ কলিতাৰ বিজেপিৰ সভাপতি পদৰ কাৰ্যকাল সম্ভাৱনা অধিক থকা মন্ত্ৰী যোগেন মোহন ৰাজ্যিক সভাপতি হলে ভৱেশ কলিতাই পুনৰবাৰ লাভ কৰিব মন্ত্ৰিত্ব কিন্তু এই সকলোবোৰ এতিয়া নিৰ্ভৰ কৰিব নিৰ্বাচনী ফলাফলৰ ওপৰত সমষ্টি ভিত্তিক ফলাফলৰ ওপৰত ভিত্তি কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰদ বদল কৰিব নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক নিৰ্বাচনৰ বতৰ 2024ৰ নিৰ্বাচন চলি আছে তিনিটা পৰ্যায়ৰ ভোটগ্ৰহণ সমাপ্ত হ'ল আৰু 4টা পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব জুনৰ 4 তাৰিখে ফলাফল ঘোষণা হ'ব আৰু 543টা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হৈছে 543জন সাংসদ জয়ী হ'ব লোকসভালৈ যাব অৰ্থাৎ প্ৰতিটো সমষ্টিৰ পৰা এজন এজন সাংসদ জয়ী হ'ব যিজন সাংসদে সৰ্বাধিক ভোট পাব তেওঁ জয়ী হ'ব তেওঁ প্ৰতিনিধিত্ব কৰিব তেওঁৰ সমষ্টিটো ওৱান ছিট ওৱান কেণ্ডিডেট ওৱান ছিট ওৱান এম পি সেয়ে হৈছে নিয়ম আৰু যিটো দলৰ সৰ্বাধিক সাংসদ হ'ব বা যিটো দলৰ সাংসদৰ সংখ্যা 272ৰ অধিক হ'ব সেই দলটোৱে নিজাববীয়াকৈ চৰকাৰ গঠন কৰিব যদিহে সৰ্বাধিক সাংসদ থকা দলটোৰ সাংসদৰ সংখ্যা 272তকৈ কম হয় আন আন দলৰ সাংসদক লৈও তেওঁলোকে মিলিজুলি চৰকাৰ গঠন কৰাৰ অৱকাশ আছে কলিশ্যন গভৰ্ণমেণ্ট গঠন কৰাৰ অৱকাশ আছে কিন্তু যদি মই কওঁ এটা সমষ্টিৰ পৰা দুজন সাংসদ জয়ী হৈছিলে বা এটা সমষ্টিৰ পৰা দুজনতকৈ অধিক তিনিজন সাংসদ জয়ী হৈছিলে কিন্তু কেনেকৈ হয় তেনেধৰণৰ এক ব্যৱস্থা আছিলে
এটা সমষ্টিৰ পৰা দুজনকৈ সাংসদ পশ্চিমবংগত এনে এটা সমষ্টি আছিলে যিটো সমষ্টিৰ পৰা তিনিজন সাংসদ জয়ী হৈ গৈছিলে এটা সমষ্টিৰ পৰা তিনিজন সাংসদে সেই সমষ্টিবাসীক প্ৰতিনিধিত্ব কৰিছিলে হয় তেনে এক ব্যৱস্থা আছিলে 1951-52 চনত যি নিৰ্বাচন হৈছিল সেই নিৰ্বাচনত তেনে ব্যৱস্থা আছিল 1957 চনতো তেনে ব্যৱস্থা আছিল 1951-52 চনৰ প্ৰথমটো সাধাৰণ নিৰ্বাচন ভাৰতবৰ্ষৰ ইতিহাসত সবাতোকৈ দীঘলীয়া সাধাৰণ নিৰ্বাচন আছিলে 1951 চনৰ অক্টোবৰ মাহৰ পৰা সেই নিৰ্বাচন আৰম্ভ হৈছিলে প্ৰক্ৰিয়া আৰম্ভ হৈছিলে আৰু 1952 চনৰ ফেব্ৰুৱাৰীত সেই প্ৰক্ৰিয়া অন্ত পৰিছিল কংগ্ৰেছ দলে চৰকাৰ গঠন কৰিছিল পণ্ডিত জৱাহৰলাল নেহৰু ভাৰতৰ প্ৰধানমন্ত্ৰী হৈছিল প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী সেই নিৰ্বাচনটোত 26খন ৰাজ্যত 400টা সমষ্টি আছিলে 26খন ৰাজ্যত 400টা সমষ্টি জয়ী হৈ গৈছিল সাংসদ কিন্তু 489জন সমষ্টি যিমান আছিল তাতোকৈ অতিৰিক্তভাৱে 89জন সাংসদ জয়ী হৈ গৈছিল এতিয়া প্ৰশ্নটো কেনেকৈ উত্তৰটো হৈছে 86টা এনে সমষ্টি আছিল যিকেইটা সমষ্টিৰ পৰা দুজনকৈ সাংসদ ডিব্ৰুগড় লাহোৱালৰ লজ্জাজনক ঘটনা পৰকীয়া প্ৰেমৰ বাবে কন্যাৰ পত্নীক মাতৃৰ গৃহত এৰি থৈ দ্বিতীয় বিবাহত আবদ্ধ হ'ল শিৱসাগৰ নাঙলমৰা বকতাৰ লম্পট যুৱক শংকৰ বৰাই ডিব্ৰুগড় থাৰ্মেলৰ এটি ভাড়া কোঠাত পৰকীয়া কাৰ্য চলি থকাৰ সময়ছতে পত্নীক হিৰুদাই হাতেলোটাই ধৰা পেলায় ইতিমধ্যে পূৰ্ব পত্নী হিৰুদা দিহিঙীয়াই স্বামী শংকৰ বৰাৰ বিৰুদ্ধে লাহোৱাল থানা দাখিল কৰিছে এজাহাৰ দ্বিতীয় বিবাহ কৰি পূৰ্ব পত্নী হিৰুদাক শংকৰ বৰাই প্ৰাণে মৰা ভাবুকি প্ৰদান কৰাৰ অভিযোগ উঠিছে বতৰডবা আৰক্ষীৰ জালত পৰিছে আই পি এল জুৱাৰী বতৰডবাৰ কোৱাইকটা সত্ৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে কুখ্যাত আই পি এল জুৱাৰী জিয়াৰুলক ভিতৰত জুৱাৰীটোৰ পৰা জব্দ কৰা হৈছে নগদ ধন আৰু এটা মোবাইল ফোন দিন দুপৰতে চুৰি কৰিবলৈ আহি ৰাইজৰ হাতত ধৰা পৰিল চোৰ ৰূপহীহাটৰ বৰপেটা গাঁৱৰ ছাদ্দাম হুছেইন নামৰ লোকজনৰ ঘৰৰ তলা ভাঙি চুৰিয়াই লুটি নিলে গৃহস্থৰ নগদ ধন আজাৰা ডেকা পৰাত পত্নীক হত্যা কৰা স্বামী গৌতমক 5 দিনৰ আৰক্ষীৰ জিম্মাত আৰক্ষী সোধা পোছাত পত্নী হত্যা কৰি গৌতমৰ স্বীকাৰোক্তিত এই হত্যাকাণ্ডৰ লগত জড়িত দুজনক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যোৰহাটত পানী যোগান আঁচনিৰ নামত ভয়ংকৰ অনিয়ম সংঘটিত হোৱাৰ অভিযোগ যোৰহাটৰ চৰকাৰী বিদ্যালয় জল জীৱন মিছনৰ অধীনত ৰূপায়ণ কৰা পানী যোগান আঁচনিৰ নামত 3টাকৈ বৰিং আছে যদিও আজিলৈকে নোলাল পানী মঙ্গলদৈৰ চিপাৰছাৰ সমষ্টি সংযোগী কাঠৰ দলঙৰ দুৰৱস্থা দৰঙৰ সাততোলা নদীৰ ওপৰত থকা এইখন দলঙেৰে মৰণত শৰণ দি যাতায়াত কৰে শতাধিক লোকে কুকুৰাঝাৰ ৰংজালি বৈশাগুৰ অনুষ্ঠানত দেখিবলৈ পোৱা গ'ল অশ্লীল নৃত্য সোমবাৰে ৰংজালি বৈশাগুৰ কাৰ্যসূচী স্বল্প বসনা যুৱতী হিন্দী গীতৰ তালে তালে নাচিলে উদ্যাম নৃত্য যাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে স্থানীয় দল সংগঠনে জুৰিয়াৰ বালুৰছৰ বজাৰত বিদ্যুৎ বিভাগৰ কৰ্মকাণ্ডত উত্তিষ্ট গ্ৰাহকৰ প্ৰতিবাদ বিদ্যুৎ সংযোগ নলগোৱা আৰু কৰ্তন হৈ থকা গ্ৰাহকৰ নামত হাজাৰ হাজাৰ টকাৰ বিদ্যুৎ বিল প্ৰেৰণ কৰাকৈ ক্ষুব্ধ গ্ৰাহকে সাব্যস্ত কৰিলে প্ৰতিবাদ যোৰহাটৰ অসম কৃষি বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ কাৰ্যালয়ৰ সন্মুখত উত্তাল প্ৰতিবাদ নতুন পেঞ্চন নীতিৰ পৰা আঁতৰাই ৰখা তথা অৱসৰ পিছত কোনো ধৰণৰ সুবিধা লাভ নকৰাকৈ কে ভি কেৰ কৰ্মীসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ ধেমাজিৰ বজাৰত এতিয়া ব্ৰইলাৰ মুৰ্গীৰ মাংসৰ খুচুৰা মূল্য 280 টকা গ্ৰামাঞ্চলৰ ভিতৰত 300 টকা পৰাৰ ক'ৰবাত 320 টকা পৰ্যন্ত চুইছেগৈ নিৰ্বাচনৰ পিছতে এতিয়া পাইকাৰীৰ দাম বৃদ্ধি হৈছে 180 টকা প্ৰতি কেজি ছবছৰ অচল হৈ আছে শিৱসাগৰ জয়সাগৰস্থিত পশুপালন বিভাগৰ দুগ্ধ উন্নয়ন বিভাগৰ দুগ্ধ শীতলীকৰণ কাৰ্যালয়টো 6 বছৰ এটকাও কাম হোৱা নাই চৰকাৰী কেন্দ্ৰটোত অথচ লাখ লাখ টকা ব্যয় কৰিছে কেন্দ্ৰটোৰ বাবদ গৰাখহনীয়াৰ কবলত গহপুৰ দক্ষিণাঞ্চলৰ নৈপুৰীয়া ৰাইজ গৰাখহনীয়াৰ ৰোধৰ বাবে চৰকাৰৰ ওচৰত দাবী জনাই ভাগৰি পৰা ৰাইজে এইবাৰ গৰাখহনীয়াৰ ৰোধৰ বাবে নদীৰ পাৰত আগবঢ়াইছে পূজা অৰ্চনা উত্তৰ গুৱাহাটীত বনিয়া পুঁজিপতিয়ে এইবাৰ ঐতিহাসিক স্মৃতিচিহ্নত চলালে সাঁতোৰা আহোম যুগৰ ঐতিহাসিক ৰংমহল বৰগড় ধ্বংস কৰি বনিয়া কৈলাশ শৰ্মা নামৰ লোকজনে চলাইছে এক্সকেভেটৰ বন্ধ হোৱাৰ দিশে ৰাজ্যৰ 33খনকৈ অপ্ৰাদেশিক উচ্চতৰ মাধ্যমিক বিদ্যালয় যোৰহাট জিলাৰ 3খন চৰকাৰী বিদ্যালয়ো বন্ধ হোৱাৰ দিশে ধনৰ অভাৱৰ বাবে ঘৰলৈ আনিব পৰা নাই পাটনাত চিকিৎসাধীন বেবেজিয়াৰ দক্ষিণপাত হাতীগড়ৰ এজন যুৱক দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈ পাটনাত চিকিৎসাধীন হৈ আছে বিপ্লৱ দাস নামৰ যুৱকজন মুণ্ডাস্থিত অসম ৰুলিং নামৰ উদ্যোগটোৱে চৰকাৰী নীতি নিৰ্দেশনা উলংঘা কৰাৰ অভিযোগ অনুসৰি উদ্যোগ কৰ্তৃপক্ষই জনস্বাস্থ্যলৈ ভাবুকি কঢ়িওৱা ৰাসায়নিক পদাৰ্থ ব্যৱহাৰ কৰি উদ্যোগটোৰ সামগ্ৰী প্ৰস্তুত কৰি ৰাখিছে অসম ৰুফিং উদ্যোগ কৰ্তৃপক্ষৰ দায়িত্ব জ্ঞানহীনতাৰ বাবে বৰ্জনীয় ৰাসায়নিক আৱৰ্জনাই অঞ্চলটোৰ বহু গছ গছনি মাৰি পেলাইছে অসম ৰুফিং উদ্যোগটোৰ বিৰুদ্ধে স্থানীয় ৰাইজৰ অভিযোগৰ ভিত্তিত চলোৱা জৰীপত বুণ্ডাৰ বিভিন্ন অঞ্চলৰ পানীত ফ্লৰাইড আৰু অৰ্চেনিকৰ উপস্থিতি ধৰা পৰিছিল শেহতীয়াকৈ ভৱেন ভূঞা নামৰ এজন লোকে দিয়া অভিযোগৰ ভিত্তিত কামৰূপ মহানগৰ জিলাৰ যুটীয়া স্বাস্থ্য সঞ্চালকে চলোৱা তদন্তত পোহৰলৈ আহিছে বহুতো অনিয়ম
গুরুতরভাবে অসুস্থ প্রাক্তন শিক্ষামন্ত্রী থানেশ্বর বড়ো ডি এম সি এইচত চিকিৎসাধীন হয়ে আছে। জ্যেষ্ঠ আঞ্চলিক নেতাগৰাকী নেতা গৰাকী অসম গণ পৰিষদৰ প্রাক্তন সভাপতি তথা রঙিয়া বিধানসভা সমষ্টিৰ তিনিবাৰ বিধায়ক আছিল থানেশ্বর বড়ো। কলিয়াবৰত গড়ৰ মৃতদেহ উদ্ধাৰ। কলিয়াবৰ চাহ বাগিচাৰ সোণাৰী শাখাৰ 19 নম্বৰ বাগানত উদ্ধাৰ কৰা হৈছে গড়ৰ মৃতদেহ। 2-3 দিন পূৰ্বে গড়টো মৃত্যু হোৱাৰ সন্দেহ বন বিভাগৰ। কলিয়াবৰ কেলিডিয়ান চাহ বাগিচাত বন্যহস্তীৰ আক্ৰমণত নিহত এগৰাকী বৃদ্ধা নিশা ঘৰৰ পৰা বাহিৰলৈ ওলাই আহোঁতেই লুচিয়া একা নামৰ বৃদ্ধাগৰাকীক আক্ৰমণ কৰে হাতীয়ে। নগাঁও বটদ্ৰৱা সংযোগী গড়কাপ্তানী পথৰ কদমনিৰ পথ দুৰ্ঘটনা। ককাকে স্কুলৰ পৰা নাতিয়েকক চাইকেলেৰে লৈ গৈ থকা অৱস্থাতে পিছফালৰ পৰা তীব্ৰ বেগী বাছে মাৰে খুন্দা। কৃষ্ণা নৈৰ ওপৰত থকা গড়কাপ্তানী বিভাগৰ এখন লুৰ দলঙত একাংশ দুষ্টচক্ৰ চুৰি কাৰ্য। এই ঘটনাত স্থানীয় ৰাইজে লোহাৰ খুঁটা কাটিবলৈ ব্যৱহাৰ কৰা এখন হাইড্ৰা বাহন জব্দ কৰাৰ লগতে বাহনখনৰ চালকক আটক কৰে। বৰষুণৰ অভাৱত অসমৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ বহু বাগিচা নষ্ট হোৱাৰ আশংকা। শোণিতপুৰ ঢেকীয়াজুলিৰ ৰাজহ চক্ৰৰ বৰচলা অঞ্চলত বৰষুণ নোহোৱাৰ বাবে 200ৰো অধিক ক্ষুদ্ৰ চাহ খেতিয়কৰ কেঁচা চাহপাতৰ খেতিত প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে। নুমলীগড় এন আৰ এল প্ৰগতিৰ দ্বাৰত স্থানীয় লোকক বঞ্চনা কৰাৰ অভিযোগত উত্তাল প্ৰতিবাদ। বহিৰাগত শ্ৰমিকক প্ৰগতিৰ দ্বাৰতেই আৱদ্ধ কৰি আছোৰ স্থানীয় লোকসকলে প্ৰতিবাদ সাব্যস্ত কৰে। বোকাখাটৰ নিপলু চাহ বাগিচাৰ লতাবাৰী ডিভিজনত কৰ্মবিৰতি পালন কৰি শ্ৰমিকসকলে ধৰ্ণা কাৰ্যসূচী পালন কৰে। ডিভিজন মেনেজাৰে দুজন শ্ৰমিকক কামত গাফিলতি কৰাৰ অজুহাতত বেয়া কথা কৈ গালি গালাজ কৰাৰ লগতে শাৰীৰিকভাৱে অপদস্থ কৰে। তামোলপুৰ অন্তৰ্গত ভাৰত ভূটান সীমান্তৰ নতুন বস্তি আঙাৰকাটাত স্থানীয় ৰাইজে আয়োজন কৰিছে সংবাদমেল। অঞ্চলটোত মাদক দ্ৰব্য বন্ধ কৰিবলৈ স্থানীয় ৰাইজে আয়োজন কৰে এই সংবাদমেলৰ। অসমৰ পৰা যাবলগীয়া হজ যাত্ৰীৰ ডিঙিত বাধ্যতামূলকভাৱে থাকিব অসমীয়া গামোচা। মক্কাৰ মদিনাত হজ যাত্ৰীসকল মানুহৰ ভিৰৰ মাজত যাতে হেৰাই নাযায় তাৰ বাবে ব্যৱস্থা কৰিছে উত্তৰ পূব হজ কমিটিয়ে। খাদ্য বস্তুৰ অত্যাৱশ্যকীয় সামগ্ৰী মূল্যৰ বৃদ্ধিক লৈ আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ প্ৰতিক্ৰিয়া। মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰিবলৈ চৰকাৰে ব্যৱস্থা লওক, অন্যথা জাতীয় সংগঠনটোৱে আন্দোলনৰ হুংকাৰ দিছে। গাহৰি পালনেৰে স্বাৱলম্বী ৰঙাপাৰাৰ দিবাকৰ বসুমতাৰী নামৰ যুৱকজন। ফুলবাৰীৰ বেংবাৰী যুৱকজনে বিগত প্ৰায় 10 বছৰ ধৰি গাহৰি বিক্ৰী কৰি বছৰ 3-4 লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। কোকৰাঝাৰ আন্ঠাই গোলাওৰ ক্ষুদ্ৰ ব্যৱসায়ী ধনঞ্জয়ৰ নাৰ্জাৰ সফলতা। ধনঞ্জয় প্ৰস্তুত কৰা সোমখোৰ হাৰ্বেল হেয়াৰ অইলে ক্ৰেতা ৰাইজৰ মাজত বিপুল সমাদৰ লাভ কৰিছে। সদ্যঘোষিত CBSEৰ দশম শ্ৰেণীৰ পৰীক্ষাৰ ফলাফলত উজলিল শিৱসাগৰ পূৰ্ণ বিকাশ কেন্দ্ৰীয় বিদ্যালয়। শিক্ষানুষ্ঠানৰ পৰা এবাৰ অৱতীৰ্ণ হোৱা 101গৰাকী ছাত্ৰ ছাত্ৰীৰ সকলোৱে সুখ্যাতিৰে উত্তীৰ্ণ হৈছে। সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত 100% উত্তীৰ্ণ শিৱসাগৰ দিচাং ৰজাবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষাৰ্থীসকল। প্ৰকৃতি সংৰক্ষণৰ বাৰ্তাৰে কলিয়াবৰৰ এগৰাকী ব্যক্তিৰ প্ৰশংসনীয় পদক্ষেপ। বাট পথ হাট বজাৰ আদি ৰাজহুৱা স্থানত বিনামূলীয়াকৈ মূল্যৱান গছ পুলি বিতৰণ কৰে কলিয়াবৰৰ কুদুৰত আলী নামৰ লোকজনে। হাজোৰ খনিয়াদীৰ আৰিফ ৰজা নামৰ যুৱকজন এতিয়া ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত। কিয়নো প্ৰয়াত অভিনেতা কিশোৰ দাসৰ দৰে হাইলাইক দেখিবলৈ একে আৰিফ ৰজা নামৰ যুৱকজন। কমলপুৰত এতিয়া অত্যাধুনিক শৰীৰ চৰ্চা কেন্দ্ৰ মুকলি কৰিলে জনপ্ৰিয় ইউটিউবাৰ বেতাল আৰু নিপুৱে। শৰীৰ চৰ্চা কেন্দ্ৰটি মুকলি কৰি ইউটিউবাৰ দুগৰাকীয়ে সকলোকে শৰীৰ চৰ্চা কেন্দ্ৰলৈ আহি নিজকে ফিট কৰি ৰখাৰ আহ্বান। অসম ডাউনটাউন বিশ্ববিদ্যালয়ত LNT এডুটেক নামৰ অসম ডাউনটাউন বিশ্ববিদ্যালয়ৰ মাজত সম্পাদিত হয় এক বুজাবুজিৰ চুক্তি। এই চুক্তিখন স্বাক্ষৰ কৰে অসম ডাউনটাউন বিশ্ববিদ্যালয়ৰ উপাচাৰ্য NC তালুকদাৰ আৰু LNT এডুটেকৰ বিজনেছ হেড তথা কলেজ সংযোগ MF ফেবিনে। গুৱাহাটী এপল' হস্পিটেলৰ অভিনেতা যতীন বৰা পত্নী আৰু কন্যাৰ সৈতে আহি হস্পিটেলত স্বাস্থ্য পৰীক্ষা কৰিলে। অভিনেতাগৰাকীয়ে প্ৰকৃততে নিজৰ স্বাস্থ্যৰ প্ৰতি সজাগ হৈ নিয়মীয়া স্বাস্থ্য পৰীক্ষা কৰিবলৈ হৈ হস্পিটেলত উপস্থিত হ'ল অভিনেতাগৰাকী। কাজিৰঙা নেহাল বাঘ বাঘিনীৰ মধুৰ সময়ৰ দৃশ্য ভাইৰেল হৈছে সামাজিক মাধ্যমত। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ গহীন নিৰ্জন বননিত এই বিশেষ দৃশ্যৰ কেমেৰাত বন্দী কৰিছে টুৰিষ্ট গাইড বিটু মনকলমে। গুৱাহাটীত IPLৰ উদ্বোধনা বুধবাৰে বৰ্ষাপাৰাত অনুষ্ঠিত হ'ব। ৰাজস্থান ৰয়েলছ আৰু পঞ্জাব কিংছৰ মাজত খেল। ইতিমধ্যে গুৱাহাটীত বাহৰ পাতিছে দুয়োটা দলৰ খেলুৱৈসকলে। সোমবাৰে বৰ্ষাপাৰাত অনুশীলন চলালে টীম পঞ্জাব কিংছে। মঙলবাৰে বৰ্ষাপাৰাত অনুশীলন চলাব ৰাজস্থান ৰয়েলছে। প্লে অফত স্থান নিশ্চিত কৰাৰ বাবে কাইলৈ হোম গ্ৰাউণ্ডত বৰ্ষাপাৰাত থকা আছাম ক্ৰিকেট এছ'চিয়েচন ষ্টেডিয়ামত পঞ্জাব কিংছৰ বিৰুদ্ধে যুঁজ দিব সঞ্জু বাহিনীয়ে। 19 মিনিট বৰ্ষাপাৰাত কলকাতা নাইট ৰাইডাৰ্ছৰ মুখামুখি হ'ব ৰাজস্থান ৰয়েলছ। ইতিমধ্যে প্লে অফত স্থান নিশ্চিত কৰি 19 পইণ্টৰে তালিকাৰ শীৰ্ষত আছে কলকাতা নাইট ৰাইডাৰ্ছ। গুৱাহাটীত উপস্থিত হোৱা ৰাজস্থান ৰয়েলছ দলটো ৰখা হৈছে সোণাপুৰৰ মে ফেয়াৰ স্প্ৰিং ভেলী ৰিজৰ্টত। যাৰ পৰিপ্ৰেক্ষিতত সোণাপুৰৰ মে ফেয়াৰ স্প্ৰিং ভেলী ৰিজৰ্টত পূৰ্বতকৈ অধিক কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা। IPLৰ খেলক লৈ প্ৰস্তুতি সম্পূৰ্ণ কৰিছে মহানগৰ আৰক্ষী তথা প্ৰশাসনে। IPLৰ সময় যান বাহনৰ নিয়ন্ত্ৰণৰ বাবে গুৱাহাটী মহানগৰ যান বাহন শাখাৰ আৰক্ষী উপ আয়ুক্তই সংবাদ মেলযোগে অৱগত কৰিছে কেতবোৰ নিৰ্দেশনা। বুধবাৰে সন্ধিয়া 7:30 বজাত আৰম্ভ হ'বলগীয়া খেলৰ বাবে বিয়লি 3:30 বজাত ৰাষ্ট্ৰীয় ঘাইপথত বাণিজ্যিক কোনো ধৰণৰ গাড়ী চলাচল কৰিব নোৱাৰিব। কেৱল জৰুৰীকালীন সেৱাৰ
বাহনেহে চলিব পাৰিব বিয়লি 4:30 বজাত খুলি দিয়া হ'ব ষ্টেডিয়ামৰ 7খন গেট 3500 গাড়ী পাৰ্কিংৰ সুবিধা কৰা হৈছে আইপিএলত উজলি উঠিছে অসমৰ ৰিয়ান পৰাগ 12খন খেলত মুঠ 483 ৰানৰে শীৰ্ষৰ ফৰ্চ স্থানত আছে ৰিয়ান পৰাগ ৰিয়ানক লৈ আশাবাদী উত্তৰ পূৰ্বাঞ্চলৰ ক্ৰিকেট প্ৰেমী ৰিয়ান অনুৰাগে ৰাজস্থান ৰয়েলছৰ গুৱাহাটীত হ'বলগীয়া কাইলৈৰ খেলক লৈ উৎসাহী হৈ পৰিছে আইপিএল প্ৰেমীলৈ সুখবৰ কাইলৈৰ পৰা অনুষ্ঠিত হ'বলগীয়া আইপিএলৰ সময়ছোৱাত বতৰৰ ফৰকাল থাকিব বৰষুণে বিধি পথালি দিয়াৰ সম্ভাৱনা নাই আইপিএলৰ সময়ছোৱাত গুৱাহাটীস্থিত বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়ামত অনুষ্ঠিত হ'ব হাই ভল্টেজ মেচখন আৰু ইয়াৰ লগতে সময় আছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ